আশ্চর্য পত্নী হিচাপে আজি অত দিনে তোমাৰ যি পুৰুষত্ব জগাব নোৱাৰিলো মই ভাবো পাপাৰ এইখৰ কথাৰে তোমাৰ পুৰুষত্ব নিশ্চয় জাগিছে। শুনা মৌচুমী, আয়ে কৈছিল জন্মৰ পাছতে ক'ৰবাৰ পৰা মৌমাখি এটা আহি মোৰ গালতে চুমা দিছিল, তাৰ পাছৰে পৰা মোৰ গালখন ফুলি একেবাৰে মৌচুমী টেঙাটোৰ দৰে হ'ল। সেয়াই মোৰ নাম মৌচুমী ৰাখিলে। নাই, মোৰ মইনা মৰিব নোৱাৰে। মৃত্যু ঘটনাটো পাহৰিবলৈ চেষ্টা কৰা মই নাজানো ন বাইদেউ, ৰুমত শুই আছে বুলি ভাবিছিলো। নাজানো নহয়, মই আকৌ ৰুমত অকমান বিচনাত ডিঙৰিৰাঙলী অঞ্চলত অৱশ্যে আমাৰ যিটো নাটকৰ ধাৰা বা সংস্কৃতিৰ ধাৰা এতিয়া নহয়, মানে অতীজৰে পৰা এটা প্ৰবাহমান গতিয়ে বৈ আহিছে বুলি আমি ক'ব লাগিব। ইয়াৰ আগতে বিভিন্ন আমাৰ আগৰ প্ৰজন্মসকলে, আমাৰ যিসকল জ্যেষ্ঠসকল আছে, তেওঁলোকে এনেকুৱা সংস্কৃতিৰ দিশত বিভিন্ন নাট হওক বা মানে বিভিন্ন নৃত্য এনেকুৱা বিভিন্ন ধৰণৰ কাম কৰি গৈছে। গতিকে শেহতীয়াভাৱে আমি পুনৰ আকৌ এটা ৰাঙলী নাটঘৰ নামে এটা অনুষ্ঠান এটা আমাৰ মানে সৃষ্টি কৰি পেলাই তাৰ জৰিয়তে আমাৰ যাতে এই দুয়ো ৰাঙলীত থকা বিভিন্ন ধৰণৰ প্ৰতিভাৱান আমাৰ যুৱক যুৱতীসকল আছে, শিশুসকল আছে, তেওঁলোকক যাতে আমি সংস্কৃতিৰ দিশত সেই পথাৰখনলৈ, সংস্কৃতি পথাৰখনলৈ যাতে আগবঢ়াই লৈ যাব পাৰোঁ, তাৰ যাতে ল'ৰা ছোৱালীখিনি যাতে তেওঁলোকৰ কিবা যি প্ৰতিভা আছে প্ৰতিভাখিনি বিকাশ কৰিব পাৰে, সেই তেওঁলোকৰ যাতে ভৱিষ্যত এটা উত্তৰণ ঘটে, তাৰ উদ্দেশ্যে আমি নাটঘৰটো আমি সৃষ্টি কৰিছোঁ। আৰু তাৰ জৰিয়তে এতিয়া বৰ্তমান আমি এই নাটঘৰৰ জৰিয়তে দুখন নাট আমি কৰি আছোঁ। সেই নাট দুখন অহা নৱেম্বৰ 19-20 তাৰিখেও আমি মঞ্চস্থ কৰিম আমাৰ এই ৰাঙলীৰে বটবুকুৰি জাতীয় বিদ্যালয়ৰ খেলপথাৰ। আমি দুখন নাটক লৈছোঁ। সেই দুখন নাট হৈছে অসমৰ এজন খ্যাতিনামা নাট্যকাৰ আজাদ হুছেইন দেৱৰ এনকাউণ্টাৰ, আৰু অন্যখন নাট হৈছে আমাৰ ডাক্তৰ মৃদুল শৰ্মাদেৱৰ মংকিমেন। এই দুইখন নাটকেই বৰ্তমান আমাৰ আখৰা চলি আছে। আমাৰ ইয়াতে আমাৰ বিশেষকৈ আমাৰ এই অঞ্চলৰে বেছিভাগ ল'ৰা ছোৱালী ইয়াতে আছে, অভিনেতা অভিনেত্ৰীসকলে বিভিন্ন চৰিত্ৰত অভিনয় কৰিছে, মাত্ৰ কেৱল দুই এগৰাকীয়ে আমি বাহিৰৰ পৰা আনি পেলাই আমাক সহযোগ কৰিবলৈ লোৱা হৈছে।